অসম চৰকাৰৰ অভিলাষী আঁচনিয়ে ঢুকি নোপোৱা এটা পৰিয়াল। বৰ্মা বিধানসভা সমষ্টিৰ অন্তৰ্গত ধমধমাৰ এটা দৰিদ্ৰ পৰিয়ালে আজিলৈকে লাভ নকৰিলে চৰকাৰী কোনো আঁচনি। কেশৱ ডেকাৰ পৰিয়ালটো বঞ্চিত হল চৰকাৰী আৱাসৰ পৰাও। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ পৰা বঞ্চিত পৰিয়ালটোত নাই অসম চৰকাৰৰ অভিলাষী আঁচনি, নাই অৰুণোদয়, নাই শৌচালয়। মোৰ নাম শ্ৰী কেশৱ ডেকা, দেউতা স্বৰ্গীয় গৌৰীকান্ত ডেকা। মই আজিলৈকে কৈ পোৱা নাই এই সংক্ৰান্তত, আৰু মই কি ক'ম, যিহেতুকে নামত লিষ্টত নাম থাকিও যদি নাপাওঁ আৰু ক'ব লগা মোৰ একো নাই। লগত যোগাযোগ কৰা আছিল, লিষ্টখনো আছিল, 19 নম্বৰত নামটো আছিল, তাৰ পৰা নাই। 19 নং ছটাইবাৰী গাঁও পঞ্চায়ত কি মহোদয়ক কি ক'ম আৰু, অনুৰোধ কৰি চাম আৰু এবাৰ, তেখেতে আমাক অলপ চকু মেলি চায়। এটা ভঙা পজা হ'লেও, এটা সৰু সুৰা ঘৰ হ'লেও কথা নাছিল, গোটাই পৰে। এই বানপানী ঘৰটো ভাঙি লৈ গ'ল, পানী চানি শুকাত আহিলোঁ, কানি কাপোৰ চব আমাৰ ভাঙি লৈ গৈছে, কানি এই হেৰি হাত চাত টেবুল চব ভাঙি লৈ গৈছে। এখেত আছিল আমাৰ যুৱক কংগ্ৰেছৰ জেং ছেক্ৰেটাৰী, কিন্তু আমাৰ একো সহায় সাহাৰ্য নাই। এখেতে নকয় মানুহটো মুখ তুলি কথা, পালেও খাব, ঘৰত নাপালেও লাগে লগানে থাকিব, কত এগিলাচ পানী খুজিও নাখায়। আজি আমাৰ এই বিলে ঘৰ দিম দি বুলি 3 বাৰ দিলোঁ পঞ্চায়তৰ দৰখাস্ত, এই ঘৰৰ কাৰণে ইয়াত ফটো তুলিও লৈ গ'ল, আজি গুণি আমাৰ আকৌ নাই। এনেকুৱা আমাক ভগৱানে এনেকৈ একবাৰ মোৰ দেহিন আছে, চবে দিম বুলি কৈ ভূপেন কি লাগে বা কি, এই ভূপেনে কৈ গৈছিল 26 নম্বৰত তহঁতৰ ঘৰ আছে। এতিয়া বেদেগৰ মুখত শুনো ঘৰ পায়ো বিক্ৰী কৰি দিয়া বুলি কয়ো শুনো, এতিয়াতো নাজানো এইগুলাখান কি কথা কি বাতৰা, এনেকুৱা আমাৰ দুৰ্ভাগ্য কপাল। এতিয়া এই মানুহজনৰো পৰি ফেলে ভৰিখন ভাঙি তাক চিকিৎসা কৰিব পৰা নাই, এতিয়া একোৱেই নাপাওঁ, এনেকুৱা আমাৰ দুৰ্ভাগ্য হৈছে। চাউল পাং মাত্ৰ 3 পাল্লা, কিন্তু অফিচত আছিল বোলে হেৰি, এদিন মই চালোঁ আজি 1 বছৰমান আগতে 8 জনৰ নাম থকা বুলি, এতিয়া আমি পাওঁ 3 পাল্লা চাউল। এতিয়া এই কাটে দিছে এই যে ডকুমেণ্টছ গিলা লগা হৈছে, সেইকাৰণে এতিয়া আমি 3টাই মানুহ ডাঙৰ বেটা বৰি বেলেগ কৰি খাই, খালেও সিহঁতৰো সেই অৱস্থা, একো নাই সিহঁতৰো, থাকিবলৈ জেগা নাই। তাতে এতিয়া আমাৰ দুখ দুৰ্গতি এতিয়া যদি চাই ফেলাই কিবা এটা দেই থকা দিন, এতিয়া অলপমান আমি শান্তিত থাকিব পাৰিলে, খোৱাটো পিছৰ কথা, আমি ৰাতি শুবাৰ কাৰণে অলপ শান্তিত থাকিলে তেখেতে আমাক অলপ সাহায্য কৰিলে ভাল হয় আৰু, কি কৰিম আৰু উপায় নাই। ভয় লাগে ৰাতি বতাহৰ ভৰিজনা এই বোৱাৰীটোৱে মাতি লৈ যায় তাতে, ডুমুৰ ডুমুৰ গাছবিলাকখন পৰে, সেইফালেও ভাঙি গ'ল, এতিয়া হাতত 1 টকা পইচাও নাই, কেনেকৈ কি কৰিম আৰু, বোলে আজি আমাৰ এনেকুৱা বিলে। ব্যুরো রিপোর্ট, বার্তা এনি।